আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আৰু আজিৰ প্ৰথমটো খবৰ হৈছে বতৰ বিজ্ঞান কেন্দ্ৰক লৈ। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি দেশৰ কেইবাখনো ৰাজ্যত আগন্তুক 24 ঘণ্টাত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। খবৰ অনুসৰি দেশৰ বিভিন্ন প্ৰান্তত প্ৰকৃতিৰ তাণ্ডৱ ইতিমধ্যে অব্যাহত আছে আৰু কেইবাখনো ৰাজ্যত ধাৰাসাৰ বৰষুণ আৰু বানে কাল ৰূপ ধাৰণ কৰিছে। ইয়াৰ মাজতে ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বিভিন্ন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী দিছে আৰু বতৰ বিজ্ঞান বিভাগৰ মতে দিল্লী NCR আৰু ইয়াৰ চাৰিওফালৰ অঞ্চলত বৰষুণ অব্যাহত আছে। একে সময়তে অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাত ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে আৰু ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ পূৰ্ব অনুমান অনুসৰি বৃহস্পতিবাৰে পূব মধ্য ভাৰতত প্ৰচুৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উত্তৰাখণ্ড, হিমাচল প্ৰদেশ, উত্তৰ হাৰিয়ানা আৰু পশ্চিম উত্তৰ প্ৰদেশৰ বিভিন্ন স্থানত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনহাতে 28-30 জুলাইৰ ভিতৰত পূব ভাৰতত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। দ্বিতীয়টো খবৰ হৈছে এটা ভাল খবৰ, যিসকলে ইণ্ডিয়ান এয়াৰফৰ্চত যোগদান কৰিব বিচাৰিছে, কাৰণ ভাৰতীয় বায়ুসেনাই ইতিমধ্যে অগ্নিবীৰ 2024 নিযুক্তিৰ বাবে এক চৰকাৰী জাননী প্ৰকাশ কৰিছে আৰু আগ্ৰহী আৰু যোগ্য প্ৰাৰ্থীসকলে আজিৰ পৰা অৰ্থাৎ 27 জুলাইৰ পৰা ইণ্ডিয়ান এয়াৰফৰ্চত অগ্নিবীৰ বায়ু 2024 বাবে অনলাইন আবেদন কৰিব পাৰিব। অনলাইন আবেদনৰ বাবে অফিচিয়েল ৱেবছাইটত যাব লাগিব আৰু অগ্নিবায়ুৰ বাবে আবেদনৰ কৰাৰ অন্তিম তাৰিখ 17 আগষ্ট 2023 ৰখা হৈছে। অবিবাহিত ভাৰতীয় প্ৰাৰ্থীসকলে পুৰুষ আৰু মহিলা উভয়ে ইণ্ডিয়ান এয়াৰফৰ্চ অগ্নিবায়ুৰ বাবে আবেদন কৰিব পাৰিব আৰু প্ৰাৰ্থীসকলে অফিচিয়েল ৱেবছাইটত যোগ্যতাৰ চৰ্ত, আবেদন লিংক, আবেদন প্ৰক্ৰিয়া আৰু বাছনি পৰীক্ষা আদিৰ বিষয়ে জানিবলৈ হ'লে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব। পৰৱৰ্তী খবৰটো হৈছে অসমৰ শিক্ষকসকলৰ কাৰণে, কাৰণ অসমত ৱেষ্ট বেংগল বিশ্ববিদ্যালয়ৰ পৰা লাভ কৰা শিক্ষকসকলৰ BED চাৰ্টিফিকেটসমূহ ইতিমধ্যে শিক্ষা বিভাগৰ তৰফৰ পৰা ইতিমধ্যে তদন্ত কৰা হৈছে বুলি অসমৰ শিক্ষামন্ত্ৰীয়ে জনাইছে। খবৰ অনুসৰি ৰাজ্যৰ বাহিৰৰ পৰা সন্দেহজনক BED আৰু DLEDৰ প্ৰমাণপত্ৰ লাভ কৰি অসম চৰকাৰী বিশ্ববিদ্যালয়ত চাকৰি ব্যয় কৰা শিক্ষকসকলৰ তদন্ত চলি আছে বুলি ইতিমধ্যে শিক্ষামন্ত্ৰীগৰাকীয়ে জনাইছে আৰু এই সিদ্ধান্ত অৱশ্যে পশ্চিমবংগৰ একাংশ বিশ্ববিদ্যালয়ে আগবঢ়োৱা এনে বহু প্ৰমাণপত্ৰৰ প্ৰামাণ্যতাক লৈ উদ্বেগ প্ৰকাশ কৰিছে আৰু বুধবাৰে ইয়াত সংবাদ মাধ্যমৰ আগত শিক্ষামন্ত্ৰী ৰণেশ পেগুৱে কয় যে ইতিমধ্যে পৰীক্ষণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু দোষীসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই বিষয়টো মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হৈছে, গতিকে আমি বিষয়টো গুৰুত্ব সহকাৰে লৈছোঁ। এই বিষয়ে অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে জনাইছিলে। এই সন্দৰ্ভত অসমৰ মাধ্যমিক শিক্ষা সঞ্চালিকা মমতা হোজাইয়ে যোৱা 11 জুলাইত বিদ্যালয় পৰিদৰ্শকক এখন পত্ৰ প্ৰেৰণ কৰিছিল, যদি বুধবাৰে সংবাদ মাধ্যমৰ বাবে সেই পত্ৰ উপলব্ধ কৰা হৈছিল। এজন হীৰু শৰ্মাই দাখিল কৰা এজাহাৰৰ ভিত্তিত অসমৰ বহু শিক্ষকৰ হাতত পশ্চিমবংগ বিশ্ববিদ্যালয়ে প্ৰদান কৰা অবৈধ BED আৰু DLEDৰ প্ৰমাণপত্ৰ আছে বুলি দাবী কৰা হৈছিল। পৰৱৰ্তী খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কাৰণ ইতিমধ্যে প্ৰাক্তন চোৰাংচোৱা বিষয়াই দাবী কৰিছে যে আমেৰিকা চৰকাৰে গোপনে বিদেশী মহাকাশযান ধৰি ৰাখিছে আৰু ইতিমধ্যে দুৰ্ঘটনাগ্ৰস্ত UFOৰ পৰা অমানৱীয় মৃতদেহ উদ্ধাৰ কৰা হৈছে। খবৰ অনুসৰি অচিনাক্ত ৰণীয়া বস্তু UFO হুইচেল ব্লৱাৰে কংগ্ৰেছৰ সন্মুখত দাবী কৰিছিল যে আমেৰিকা চৰকাৰে গোপনে বিদেশী মহাকাশযান ধৰি ৰাখিছে। কংগ্ৰেছ হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংসদ আৰু সেই কংগ্ৰেছৰ সন্মুখত হুইচেল ব্লৱাৰে দাবী কৰিছিল যে আমেৰিকা চৰকাৰে গোপনে বিদেশী মহাকাশযান ধৰি ৰাখিছে। আমেৰিকা বায়ুসেনাৰ প্ৰাক্তন চোৰাংচোৱা বিষয়া অৱসৰপ্ৰাপ্ত মেজৰ ডেভিড ক্ৰুছে বুধবাৰে কংগ্ৰেছ চৰকাৰক জবাবদিহি কৰিবলৈ কয় আৰু ইয়াৰ পূৰ্বে গ্ৰুছে আমেৰিকাত অমানৱীয় উৎপত্তিৰ মহাকাশযান আছে বুলি অভিযোগ উত্থাপন কৰিছিল আৰু এই বিষয়ে যুক্তৰাষ্ট্ৰৰ এটা নিউজ পৰ্টেলত ABCয়ে প্ৰকাশ কৰিছিল। পৰৱৰ্তী খবৰটো হৈছে এটা বেয়া খবৰ, কাৰণ ইতিমধ্যে কেন্দ্ৰীয় ৰে'লমন্ত্ৰীয়ে সংসদত 2019 চনত আৰম্ভ হোৱাৰ পাছৰে পৰা বন্দে ভাৰত ৰে'লত শিলগুটি নিক্ষেপ কৰি 55.7 লাখ টকাৰ ক্ষতিপূৰণ হেৰুৱালে বুলি ইতিমধ্যে ৰে'লমন্ত্ৰীগৰাকীয়ে সংসদত আজি অৱগত কৰে। খবৰ অনুসৰি বুধবাৰে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে সংসদত অৱগত কৰে যে 2019 চনৰ বন্দে ভাৰত ৰে'লত শিলগুটি নিক্ষেপ কৰাৰ ফলত ৰে'লৱেৰ 55 লাখৰো অধিক লোকচান হৈছে। লোকসভাত এক প্ৰশ্নৰ উত্তৰত অশ্বিনী বৈষ্ণৱে কয় যে এনে ঘটনাৰ প্ৰতি সঁহাৰি জনাই শিলগুটি নিক্ষেপত জড়িত এতিয়ালৈকে 151জন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে। লগতে কোনো যাত্ৰীৰ প্ৰাণ হেৰুৱাব পৰা বা চুৰি বা যাত্ৰীৰ সামগ্ৰীক ক্ষতিসাধন হোৱা কোনো কাণ্ডৰ ইতিমধ্যে খবৰ ওলোৱা নাই বুলি তেওঁ জনায়। এইখিনি আছিল আজিৰ দিনটোৰ কিছুমান গুৰুত্বপূৰ্ণ খবৰ।